হেল্ল' ষ্টুডেণ্টছ মই তোমালোকৰ সৌৰভ ছাৰ আশা কৰোঁ তোমালোকে চবে ভালে আছা আজি ভিডিঅ'টো বেচিকেলি মানে কি লৈ বনোৱা হ'ল সেইটো তোমালোকে চাগে থামনেলৰ পৰাই গম পাইছা ছ' ফাৰ্ষ্ট লেট ষ্টাৰ্ট উইথ দ্যা ফাৰ্ষ্ট মটিভেশ্যনেল ক'ড ফৰ দ্য ডে ছিংগল লাইনাৰ এটা চিম্পল লাইন অকল লিখা আছে যে বিলিভ ইন ইয়ৰ চেল্ফ হয়নে নাই নিজৰ ওপৰত নিজৰ বিলিফটো থাকিলে হ'ল নিজৰ ফেথ থাকিলে হ'ল তাৰপিছত যিটো আমাৰ গ'ল যিটো আমাৰ এইম সেইটো কিন্তু আমি লাহে ধীৰে সেই গ'লৰ মানে টুৱাৰ্ডছ দ্য গ'ল উই কেন প্ৰগ্ৰেছ হয় নাই চ' তোমালোকে যোনেজনে আড্ডা টু ফ'ৰ ছেভেন এপ এতিয়ালৈকে ইনষ্টল কৰা নাই কাইণ্ডলি কৰি ল'ব পাৰা মানে এইটো বহুত বেনিফিট হ'ব বুলি মই আশা কৰোঁ বিকজ মই পাৰ্চনেলি আড্ডা টু ফ'ৰ ছেভেন এপ কিন্তু মই নিজৰ প্ৰিপাৰেচনৰ সময়ত মই বহুত ইউজ কৰিছিলোঁ নেক্সট হ'ল আড্ডা টু ফ'ৰ ছেভেন নৰ্থ ইষ্ট ইউটিউব চেনেল ওৱান অফ দ্য ফাষ্ট গ্ৰয়িং ইউটিউব চেনেল কাৰেণ্টলি নাও ইন আছাম অলৰেডি থাৰ্টি নাইন থাউজেণ্ড ছাবস্ক্ৰাইবাৰ আজি হ'বই চাগে চ' ইফ ইউ য়েট নট ছাবস্ক্ৰাইব টু দ্য চেনেল প্লিজ ছাবস্ক্ৰাইব ছ' এইটো আমাৰ টেলিগ্ৰাম চেনেলৰ লিংক দিয়া আছে ইউজিং দিছ লিংক ইউ কেন জইন আৱাৰ টেলিগ্ৰাম চেনেল অলৰেডি তাতে টু থাউজেণ্ড প্লাছ ষ্টুডেণ্ট তাতে জইন কৰিছে তাতে ডেইলি ভিডিঅ' লিংকছ এণ্ড মেনি আপডেটছ তাতে দিয়া হয় চ' টু টু গেট হোল্ড অফ দ'জ ইনফৰমেশ্যন এণ্ড আপডেটছ প্লিজ জইন আৱাৰ টেলিগ্ৰাম চেনেল চ' আজি আমি যিটো আমাৰ মেইন বিষয় যিটো আমি ডিছকাছ কৰিম এইটো হ'ল এ পি এছ চি আছাম পাব্লিক ছাৰ্ভিচ কমিশ্যন আৰু এইটো এজ এ বিগিনাৰ কেনেকৈ ষ্ট্ৰেটেজি বনোৱা যায় কেনেকৈ প্ৰিপেৰেশ্যনটো আমি কেনেকৈ ষ্টাৰ্ট কৰিম এইটো বহুতৰে এটা কনফিউচন থাকে যে হাউ টু ষ্টাৰ্ট প্ৰিপেৰেশ্যন ফৰ মানে এটা ইমান চিভিল ছাৰ্ভিচ মানেই এটা বহুত মানে এটা ডাঙৰ এটা এক্সাম বুলি আমি ভাবোঁ আৰু অভিয়াছলি চিভিল চাৰ্ভিছ মানে অভিয়াছলি নট এ ছিম্পল গভমেণ্ট জব এইটো কাৰণে তোমাৰ বহুত ডেডিকেশ্যন বহুত আমাৰ আমাৰ মানে তুমি মানে আমাৰ বহুত ডেডিকেশ্যন পেচেন্স পাৰ্চিভিয়াৰেঞ্চ ডিচিপ্লিন আমাৰ এইবিলাক কোৱালিটি থকা কিন্তু বহুত ইম্পৰ্টেণ্ট যদি আমি এ পি এছ চি বা চিভিল চাৰ্ভিচ ক্ৰেক কৰাৰ কাৰণে প্ৰিপাৰেশ্যন ষ্টাৰ্ট কৰোঁ চ' আছাম পাব্লিক চাৰ্ভিছ কমিশ্যন এইটো অসম লোকসেৱা আয়োগ ক্লিয়াৰ চ' এইটো প্ৰিপেৰেশ্যন কিন্তু নট এ বেবিজ গেম এইটো মানে এনেকা নহয় কিবা এটা কোনোবাই ইচ্ছা কৰিলে লগে লগে প্ৰিপেৰেশ্যন ষ্টাৰ্ট কৰিলে আৰু তিনমাহ ভিতর প্রিপেয়ারেশন শেষ হয়ে গেল সিভিল সার্ভিস ইজ নট এ জোক এইটির কারণে কিন্তু বহুত ডেডিকেশন থাকা বহুত ইম্পর্টেন্ট আর সবচেয়ে ইম্পর্টেন্ট হল পেসেন্স ধৈর্য থাকিই লাগবে উইদাউট পেশেন্স সিভিল সার্ভিস ক্র্যাক করা ইজি নহয় ফার্স্ট অফ অল ডু ডই ওয়ান্ট টু প্রিপেয়ার ফর সিভিল সার্ভিসেস সিভিল সার্ভিসেস প্রিপেয়ার করার কারণে নিজের একটা ইন্ডিভিজুয়াল একটা স্ট্রং রিজন কিন্তু হব লাগবে এনেকা নহয় কি মোর পাঁচজন ফ্রেন্ডে চিভিল চাৰ্ভিচ প্ৰিপেৰেশ্যন কৰিব বুলি ঠিক কৰিলে ময়ো কৰিম সেইটো কিন্তু বাকী পাঁচজনক ফ'ল' কৰা বস্তু নহয় চিভিল চাৰ্ভিচটো এটা এটা পেচন সেইটো এটা মানে চিভিল চাৰ্ভিচ এটা জব নহয় মই চিভিল চাৰ্ভিচ এ চি এছ আমাৰ ই পি এছ সেইটোক মই জব বুলি নাভাবোঁ এইটো এটা পেচন কিন্তু হয় নাই এইটো কাৰণে পেচন যেতিয়া ষ্ট্ৰং হয় আমাৰ যেতিয়া পেচন যেতিয়া ষ্ট্ৰং থাকিব আমি কিন্তু তেতিয়াই কিবা এই পাৰ্টিকুলাৰ এইম যিটো আমাৰ হ'ব সেইটো বা সেইটোৰ প্ৰতি আমি মানে লাহে ধীৰে অগ্ৰসৰ হ'ব পাৰিম হয় না নাই আমি যাব পাৰিম আমি গ'লটোৰ ওচৰত যাব পাৰিম আমি কিবা এটা প্ৰগ্ৰেছ কৰিব পাৰিম ডে' ইন ডে আউট চ' চিভিল চাৰ্ভিচ ক্লিয়াৰ কৰাৰ বা চিভিল চাৰ্ভিচ প্ৰিপেৰেশ্যন কৰাৰ আগত অলপ ভালকৈ নিজক নিজে ষ্টাডি কৰা ভাল যে আমাক কিয় লাগে আমি চিভিল চাৰ্ভিচ চিভিল ছাৰ্ভেণ্ট কি হ'ব বিচাৰোঁ মোৰ আমাৰ মানে মোৰ কিবা এটা ষ্ট্ৰং ৰিজন আছে না নাই হয় ষ্ট্ৰং ৰিজন আছে ৰিজনটো কি রিজন মানে লোকে আমার সিভিল সার্ভিস ক্লিয়ার কিন্তু রিজন কিন্তু একদম স্ট্রং হবো লাগিব হেতু চেঞ্জ হলে নহব আমি যেতিয়াই এটা 3 বছর 4 বছর জিমান টাইমে লাগুন সিভিল সার্ভিস তো লং প্রসেস এটা एग्जामে মোটামুটি তোমার তোমাদের এক্সাম যেতিয়া হবো এই মিনিমাম এক বছর 1.5 বছর লাগিব হয় না নাই সো যেহেতু এই টাইম টেকিং প্রসেস তো পেস্যন্স ইজ এ মাস্ট ডেডিকেশন ইজ এ মাস্ট এন্ড ডিসিপ্লিন ভেরি ইম্পর্টেন্ট ঠিক আছে সো ফার্স্ট অফ অল আমি অলপ এক্সাম পেটাৰ্ণটো চাই লওঁ যে এক্সামৰ এক্সাম মানে এ পি এছ চিৰ আমাৰ বেচিকেলি এক্সাম পেটাৰ্ণটো কি থাকে এক্সাম পেটাৰ্ণ হ'ল তিনিটা বেচিকেলি তিনিটা ফেজ থাকে তিনিটা ষ্টেজ থাকে এটা হ'ল প্ৰিলিমিনাৰী মানে প্ৰিলিমছ এক্সাম এটা হ'ল মেইনছ আৰু এটা হ'ল নেক্সট হ'ল ইণ্টাৰভিউ প্ৰিলিমছ মেইনছ ইণ্টাৰভিউ তিনিটা মেইনলি ষ্টেজ হয় প্ৰিলিমছ মানে প্ৰিলিমিনাৰী যিটো ষ্টেজ ওৱান বুলি কৈ আছোঁ ষ্টেজ ওৱান প্ৰিলিমিনাৰী এক্সাম তাতে পেপাৰ ওৱান হ'ল জেনেৰেল ষ্টাডিজ তাতে দুঘণ্টা দিয়া হয় দুঘণ্টা দিয়া হয় ট'টেল টু হাণ্ড্ৰেড মাৰ্কছৰ এক্সাম টু হাণ্ড্ৰেড মাৰ্কছৰ এক্সাম দুঘণ্টা দিয়া হয় জেনেৰেল ষ্টাডিজ পেপাৰ টু হ'ল চি ছেট চি ছেট টু হাণ্ড্ৰেড মাৰ্কছ দুঘণ্টা থাকে এতিয়া কথা হ'ল জেনেৰেল ষ্টাডিজ যিটো পেপাৰ ওৱান জেনেৰেল ষ্টাডিজ তাতে চিলেবাছটো কি ছিলেবাছত কি কি আছে এইবিলাক আমি অলপ ডিটেইলছত নেক্সট নেক্সট শ্লাইডত চাম আৰু চি ছেট চি ছেটটো কি তাতে কি কি থাকে কি কি বস্তু আমি তাতে শিকিব লাগিব এইবিলাক বস্তু আমি ডিটেইলছত ষ্টাডি কৰিম ক্লিয়াৰ সো বেসিক্যালি এইটু দেওয়ার উদ্দেশ্য এই হল যে আমার বেসিক্যালি দুটা পেপার থাকে স্টেজ ওয়ান মানে প্রিলিমস এটা হল জি পেপার মানে জেনারেল স্টাডিজ যেটা অবজেক্টিভ টাইপ কোশ্চেন হয় অবজেক্টিভ টাইপ এটা কিন্তু রিটার্ন নয় দুশো দুশো মার্ক টোটাল হানড্রেড কোয়েশনস আর এটা কোশ্চেনত টোটাল দু ঘন্টাকে দেওয়া হয় ক্লিয়ার সি সেট এইটটি থাকে সি সেটত এইট্টি কোশ্চেনস থাকে টু হান্ড্রেড মার্কস আর ডিউরেশন হল টু আওয়ার্স দু ঘন্টা ডিউরেশন থাকে পেপার ওয়ান যেনারেল স্টাডিজ যে পেপার ওয়ান যে লিখিল কিন্তু এটা ভাল কথা আমারপরা থার্টি টু থার্টি ফাইভ পার্সেন্ট কোশ্চেন থাকে আমারপরা কিন্তু থার্টি টু থার্টি ফাইভ কোয়েশেন্স অফ থার্টি টু থার্টি ফাইভ পার্সেন্ট কোশ্চেন্স আর রিলেটেড টু আসাম হয় না না এটা আমার এক্সাম আমার এক্সাম সো অবভিয়াসলি থার্টি টু থার্টি ফাইভ পার্সেন্ট কোশ্চেন্স কিন্তু আমারপরাই থাকিব ক্লিয়ার আর পেপার টু যিটো চিছেট যিটো হয় চিছেট এই চিছেট কিন্তু কোৱালিফাইং এক্সাম মানে চিছেটৰ মাৰ্ক কিন্তু নেক্সট ৰাউণ্ডত কিন্তু এডাপ নহয় যোগ নহয় চিছেট এটা কোৱালিফাইং এক্সাম ইয়াতে মিনিমাম থাৰ্টি থ্ৰী পাৰ্চেণ্ট থাৰ্টি থ্ৰী পাৰ্চেণ্ট মিনিমাম কোৱালিফাইং মাৰ্ক থাৰ্টি থ্ৰী পাৰ্চেণ্ট ছিকিউৰ কৰিবই লাগিব টু কোৱালিফাই ফৰ দ্য নেক্সট ষ্টেজ ক্লিয়াৰ নেক্সট পইণ্ট হ'ল নিগেটিভ মাৰ্কিং থাকে অভিয়াছলি আমাৰ অবজেক্ট টাইভ কুৱেশ্যন তাতে নিগেটিভ মাৰ্কিং আছে জিরো পয়েন্ট টু ফাইভ মানে টোটাল চারিটা কোশ্চেন যদি ভুল করে অটোমেটিক্যালি এটা মার্ক কিন্তু ডিডাক্ট হয়ে যাবে সো নেগেটিভ মার্কিং ইজ দেয়ার সো উই নিড টু বি ভেরি মাচ কেয়ারফুল ওয়াইল অ্যান্সারিং দা কোশ্চেন্স ক্লিয়ার মুভিং টু দা নেক্সট স্লাইড স্টেজ টু যেটা মেন্স এক্সাম হয় স্টেজ টু এই মেন্সর টোটাল সাব ফার্স্ট অফ অল একটু সাবজেক্টিভ টাইপ একটু রিটেন টেস্ট ইয়াতে কিন্তু অবজেক্টিভ টাইপ নহয় ইয়াতে রিটেন টেষ্ট হয় আমাৰ এনচাৰ ৰাইটিং এটা ভেৰি ইম্পটেণ্ট ৰ'ল প্লে' কৰে চাবজেক্ট টাইপ সেই মেইনছ এক্সামৰ কাৰণে আমাৰ ঘৰত এনচাৰ ৰাইটিং প্ৰেক্টিছ কৰাটো বিৰাট ইম্পৰ্টেণ্ট বহুত ভাইটেল এটা মানে পৰ্শন অফ এ পি এছ চি এ পি এছ চি কিন্তু উইদাউট এন্সাৰ ৰাইটিং মানে উইদাউট দিছ মেইনছ ষ্টেজটোৱে মেইন ইম্পৰ্টেণ্ট ৰ'ল মই ক'ব পাৰোঁ বিকজ ইট কনটেইনছ দ্য মেক্সিমাম নাম্বাৰ অফ মাৰ্কছ মেইন ষ্টেজত সবচে বেছি মাৰ্কচ কিন্তু এই মেইন ষ্টেজতে থাকে চ' ইয়াতে ট'টাল কেইটা পেপাৰ থাকে টেন পেপারস দন পেপার থাকে দশটা পেপার আছে টোটাল আউট অফ হুইচ টু আর কোয়ালিফাইং পেপার্স আউট অফ টেন পেপার্স দুটা পেপার হল কোয়ালিফাইং পেপারস কোয়ালিফাইং দুটা কোয়ালিফাইং পেপারস কি কী পেপার এ আর পেপার বি পেপার এ আর পেপার বি পেপার এ হল ল্যাঙ্গুয়েজ পেপার বি হল ইংলিশ ল্যাঙ্গুয়েজ মানে হল তাতে আমার বেসিক্যালি তিনিটা ল্যাঙ্গুয়েজের অপশন থাকে আমি যি ইচ্ছা একটা ল্যাঙ্গুয়েজ এক্সাম দিব ফার্স্ট হল অসমিয়া নেক্সট হল বড়ো আর তিন নম্বর হল বেঙ্গলি তিনিটা ল্যাঙ্গুয়েজ থাকে তিনিটা ল্যাঙ্গুয়েজ অপশন থাকে কিবা এটা ল্যাঙ্গুয়েজত আমার এক্সাম দিব থ্রি হান্ড্রেড মার্কস টোটাল থ্রি হান্ড্রেড মার্কসর এক্সাম হয় আর টাইম থাকে টোটাল তিনি ঘণ্টা টাইম থাকে তিনি ঘণ্টা ইংলিশ ইংলিশ টোটাল থ্রি হান্ড্রেড মার্কস টাইম থাকে তিনি ঘণ্টা বাট এই দুটা কিন্তু কোয়ালিফাইং পেপার এ এন্ড পেপার বি এই দুটাই কিন্তু কোয়ালিফাইং এক্সাম ক্লিয়ার কোয়ালিফাইং মানে মার্কস পিছত যোগ নহয় এড নহব মার্কস বাট এই কোয়ালিফাই পাস কইলে নেক্সট ফেজ যাও সম্ভব নহয় পেপার এ যেটা ল্যাঙ্গুয়েজ অপশনস কি কি হয় অসমিস বড়ো এন্ড বেঙ্গলি কলো যে তিনটা ল্যাঙ্গুয়েজ বেসিক্যালি আমাক অপশন দিয়া থাকে অসমিস বড়ো এন্ড বেঙ্গলি ক্যান্ডিডেটস ইয়ে একটা ইম্পর্টেন্ট পয়েন্ট আছে যে এটা ইম্পর্টেন্ট পয়েন্ট ক্যান্ডিডেটস ফ্রম ডিমাহাসো কার্বি আংলং ওয়েস্ট কার্বি আংলং ডিমা কার্বি আংলং আৰু ৱেষ্ট কাৰ্বি আংলঙৰ পৰা ডিষ্ট্ৰিক্ট হু হেড নট ষ্টাডিড এনি অফ দিছ লেংগুৱেজেছ তাতে এই তিনিটাৰ ভিতৰত কোনো লেংগুৱেজ ষ্টাডি কৰা নহয় যিহেতু পাৰ্টিকুলাৰ তিনিটা ডিষ্ট্ৰিক্ট কেণ্ডিডেট কিন্তু এই এক্সাম নিদিলেও হ'ব পাৰ্টিকুলাৰ একজেমচন দিয়া আছে অনলি ফৰ কেণ্ডিডেটছ ফ্ৰম দিছ থ্ৰী ডিষ্ট্ৰিক্টছ ডিমাহাছ কাৰ্বি আংলং ৱেষ্ট কাৰ্বি আংলং ক্লিয়াৰ নেক্সট হ'ল ষ্টেজ টু মেইনছ পেপাৰটোতো অলৰেডি হ'লে আৰু লেংগুৱেজটো গ'ল ঠিকেই আছে এতিয়া কথা হ'ল পেপাৰ ওৱান আমাৰ এতিয়া ইংলিছ বাকী থাকিল নহয় ইংলিছটো মই ইয়াতে দুটা আছিল নহয় ইয়াতে এক মিনিট ইংলিছত কিন্তু ইংলিছত কি কি থাকে ইংলিছত চিলেবাছ আমাৰ লেংগুৱেজ পেপাৰ মানে এছামিছ বড়ো বেংগলী যি লেংগুৱেজ পেপাৰ সেই চিলেবাছ কিন্তু আমি অলপ দেৰিকৈ ডিছকাছ কৰিম আগতে আমি ফৰ্মেটটো চাই আছোঁ কি ফৰ্মেটত হয় চ' পেপাৰ ওৱান এতিয়া আমি দুটা কোৱালিফাই হৈ গ'ল কোয়ালিফাইং হওয়ার পিছত আমার কেটা থাকিল আর আটটা থাকিল টোটাল এই বাকি আমার মার্কস ডিস্ট্রিবিউশন কেটা আমি সাইল চাই লোকে পেপার 1 পেপার 1 কি থাকে এসএ থাকে পেপার ওয়ানত থাকে এসএ এস এ টোটাল 250 মার্কস থাকে তিনি ঘন্টা টাইম দিয়া হয় পেপার ওয়ানত এসএ তাতে সাইটা অপশন থাকিব অপশন অপশনেরপর আমার সিলেক্ট করে এস লিখিব লাগে মার্কস থাকে 250 টু ফিফটি মার্কসর এক্সাম আর তিনি ঘন্টা সময় দিয়া হয় নেক্সট হ'ল পেপাৰ টু টু পেপাৰ ছিক্স মানে পেপাৰ টু পেপাৰ থ্ৰী পেপাৰ ফ'ৰ পেপাৰ ফাইভ আৰু পেপাৰ ছিক্স এইকেইটা পেপাৰ হ'ল জেনেৰেল ষ্টাডিজ জি এছ পেপাৰ বুলি কোৱা হয় জেনেৰেল ষ্টাডিজ এতিয়া পেপাৰ টুত কি থাকে পেপাৰ থ্ৰিত কি থাকে পেপাৰ ফ'ৰত কি থাকে এইবিলাক আমি ডিটেইলছত অলপ দেৰিকৈ চাওঁ বাট যিটো মেইন যিটো আমাৰ এই শ্লাইডৰ যিটো ইনটেনশ্যন সেইটো এইটো মানে অলপ বুজাই দিয়া যে ট'টেল আমাৰ কেইটা পেপাৰত এক্সাম হয় চ' পেপাৰ ওৱান এছে পেপাৰ টু জেনেৰেল ষ্টাডিজ হয় পেপার টু টু পেপার সিক্স বেলেগ বেলেগ এক্সাম হয়ে আস নয় প্রতিটা এক্সাম কিন্তু টু হান্ড্রেড ফিফটি মার্কসর হয় টু হান্ড্রেড ফিফটি মার্কস মানে পেপার টু টু হান্ড্রেড ফিফটি মার্কস পেপার থ্রি টু হান্ড্রেড ফিফটি মার্কস পেপার ফোর টু হান্ড্রেড ফিফটি মার্কস একে আপ টু পেপার সিক্স গোটে কেটা পেপার টু পর পেপার সিক্স গোটে কেটা টু ফিফটি মার্কসর এক্সাম হয় আর প্রতিটা এক্সামক কি টাইম দিয়া হয় থ্রি আওয়ার্সকে দিয়া হয় তিন ঘন্টাকে দিয়া হয় নেক্সট হল পেপার সেভেন পেপার সেভেন আর পেপার এইট দুটাই হল অপশনাল সাবজেক্ট রিলেটেড মানে আমাক এটা লিষ্ট দিয়া হয় লিষ্টত অপচনেল ছাবজেক্ট থাকে সেই অপচনেল ছাবজেক্টৰ পৰা আমি এটা অকল এটা অপচনেল ছাবজেক্ট আমাক চুজ কৰিব লাগে আগত এইটো আছিল দুটা অপচনেল ছাবজেক্টৰ আগতে এটা ই আছিল নিয়ম আছিল এতিয়া অকল এটা অপচনেল ছাবজেক্টহে চুজ কৰিলে হ'ল কিন্তু এই পাৰ্টিকুলাৰ অপচনেল ছাবজেক্টত দুটা পেপাৰ হ'ব পেপাৰ চেভেনত পেপাৰ চেভেন যিটো আছে এইটো হ'ব পেপাৰ ওৱান মানে অপচনেল ছাবজেক্টটোৰ পেপাৰ ওৱান আৰু নেক্সট হ'ল পেপাৰ এইট যিটো হ'ল পেপাৰ টু পেপার এইটত হবো পেপার টু অফ অপশনাল সাবজেক্ট আর পেপার সেভেনত হব পেপার ওয়ান অফ অপশনাল সাবজেক্ট আর মার্ক সেম থাকে টু ফিফটি টু থাকে আর টাইমও সেম ঘন্টা ঘণ্টা তিন ঘণ্টাকে থাকে লাস্ট হল ইন্টারভিউ লাস্ট হল ইন্টারভিউ ইন্টারভিউ কিমান মার্কস থাকে কিমান কিভেন্টি ফাইভ ক্লিয়ার সো টোটাল মার্কস কিমান হল আমার টোটাল মার্কস কিমান হল অল্প সাই টোটাল মার্কস কিমান টু টু ফাইভ আমি এ পি কারণে টোটাল টু থাউজেন্ড টু হান্ড্রেড সেভেন্টি ফাইভ এক্সাম দেওয়া হয় তারপরে আমার ওলায় যোনে যিমান পালে এই হিসাবতে রেঙ্কায় ক্লিয়ার সেইটা ক্যালকুলেট পিছত র্যাঙ্ক ওলায় আমার ঠিক আছে নেক্সট হল জিএস পেপার ওয়ান সিলেবাস মানে আমার জিএস পেপার ওয়ান কি আছে অবজেক্ট টাইপ যিটো আমার আসলে অবজেক্টিভ টাইপ কোশ্চেন যেটা আছে জি এস পেপার ওয়ান মানে কলো যে তাতে থার্টি টু থার্টি ফাইভ পার্সেন্ট কোশ্চেন আমার অসমৰ পৰা থাকিব সেইটো চিলেবাছটো অলপ চাই লওঁ অলৰেডি দিয়াই আছে বেচিকেলি মই ইমান ডিটেইলছত নাযাওঁ স্ক্ৰীণশ্বট লৈ পিনে তোমালোকে পিছত চাই ল'বা ইয়াতে বেচিকেলি কি থাকে আমাৰ ইণ্ডিয়ান হিষ্ট্ৰি মডাৰ্ণ মানে হিষ্ট্ৰীৰ পৰা কি কি হয় মেডিয়াভেল হয় মানে এনচেণ্ট হয় মেডিয়াভেল মডাৰ্ণ তিনিটা হিষ্ট্ৰী থাকে জিঅগ্ৰাফি থাকে পলিটি থাকে ইকনমিক্স থাকে কাৰেণ্ট এফেয়াৰ্ছ থাকে ছাইন্স এণ্ড টেকন'লজি থাকে হয় নাই চ' গোটেইখিনি এনভাইৰনমেণ্ট থাকে হয় ন' গোটেইখিনি কিন্তু আমাৰ পেপাৰ ওৱানৰ কাৰণে ছিলেবাছত ইনক্লুড কৰা আছে আৰু যিটো ইম্পৰ্টেণ্ট কথা সেইটো হ'ল আমি যেতিয়া প্ৰিপেয়াৰেশ্যন কৰি আমি ভালকৈ থাৰ্ট মানে অলপ অসমৰ আমাৰ অসমৰ হিষ্ট্ৰি অসমৰ জিঅগ্ৰাফি অসমৰ পলিটি অসমৰ ইকনমি অলপ ভালকৈ কিন্তু আমি ষ্টাডি কৰিব লাগে এজ ফাৰ এজ এ পি এছ চি ইজ কনচাৰ্ণ বিকজ থাৰ্টি টু থাৰ্টি ফাইভ পাৰ্চেণ্ট কুৱেশ্যনছ ইন জেনেৰেল ষ্টাডিজ পেপাৰ ওৱান উইল বি ৰিলেটেড টু আছাম ক্লিয়াৰ চ' কিমান ইয়াতে এশটা কুৱেশ্যন টাল টু হান্ড্ৰেড মাৰ্কছ আৰু দুঘণ্টা দিয়া হ'ব টু আৱাৰ্ছ দিয়া হ'ব ক্লিয়াৰ নেক্সট হ'ল জি এছ পেপাৰ টু চি জি এছ পেপাৰ টু চি ইংলিছ আছিল নহয় মানে জি এছ পেপাৰ টু চিছেট আছিলৰ চিলেবাস কিটৰ ট'টাল টু হান্ড্ৰেড মাৰ্কছ থাকে এইট টি কুৱেশ থাকে এইট্টি কুৱেশ্যন টু হানড্ৰেড মাৰ্কছ আৰু দুঘণ্টা থাকে ইয়াতে আমাৰ যিটো জি এছ যিটো ফাৰ্ষ্ট পেপাৰ হ'ল তাতে কিন্তু একশটা কোশ্চেন আছে হান্ড্রেড কোশ্চেন টু হান্ড্রেড মার্কস বাট ইয়াতে কিন্তু দুশোটা কোশ্চেন এইট সরি এইটটি কোশ্চেন টু হান্ড্রেড মার্কস বাট টাইম সেম টু আওয়ার্স টাইম দু ঘন্টা টাইম ক্লিয়ার কি কি থাকে কম্প্রিহেনশন ঠিক মানে মুঠতে ইংলিশ থাকে আর রিজনিং থাকে আর কোয়ানস থাকে ইয়াতে বেসিক্যালি নর্মাল আমার কোয়ানটিভ অ্যাপটিচিউডর বেসিক নলেজ তাতে হবই লাগবে পার্সেন্টেজ রেসিও পিছিয়ে যেগুলো যেকিটা ক্লাস এটা করে আসো সেইবিল ক্লাস কিন্তু ম্যাথস তাতে অহা ইম্পর্টেন্ট ডিআই থাকে ডেটা ইন্টারপ্রিটেশন থাকে রিজনিং থাকে রিজনিং তো অলরেডি তোমালকে আমার রিজিৎ সারে রিজনিং করাই আছে তোমাদের আর কম্প্রেহেনশন থাকে ইংলিশর কম্প্রেহেনশন থাকে সেইবিল কিন্তু সি সেটত ইনক্লুড করা আছে ক্লিয়ার নেক্সট হল এইটা হল আমার ল্যাঙ্গুয়েজ পেপার আমাৰ যে লেংগুৱেজ পেপাৰ তিনিটা আমাৰ অপশ্যন থাকে কি কি থাকে এছামিছ বড়ো এণ্ড বেংগলী সেই লেংগুৱেজ পেপাৰৰ আমাৰ চিলেবাছটো অলপ চাই ল'লে হ'ল কম্প্ৰেহেনশ্যন অফ পেছেজেছ প্ৰেচি ৰাইটিং ভ'কাবুলাৰী ইউচেজ শ্বৰ্ট এছে ট্ৰেন্সলেশ্যন থাকে মানে কম্প্ৰেহেঞ্চনটো গমে পোৱা আমাৰ এটা ষ্ট'ৰী টাইপৰ বা কিবা এটা দিয়া থাকিব তাৰ ভিত্তিত কিবা কুৱেশ্যন এনচাৰ আমাক কুৱেশ্যনৰ এনচাৰ দিব লাগে নেক্সট হ'ল প্ৰেছি ৰাইটিং এটা ডাঙৰ বস্তু সৰুকৈ লিখা ভোকাবুলাৰী ৱাৰ্ডৰ মিনিং খুদিব হয় ন ৱাৰ্ড মিনিং সুধিব অপ'জিট ৱাৰ্ড সুধিব ক্সট হল শর্ট এসে সু এসে লিখব লাগে রচনা লিখিব দিয়ে আর হল ট্রান্সলেশন ইংলিশ টু সাপোজ মো এসামিজ লো তো ইংলিশ টু এসামিস আর এসামিজ টু ইংলিশ দুটাই ট্রেন্সলেশন থাকে কিন্তু আমার কোন পেপার যে ল্যাঙ্গুয়েজ যে পেপার থাকে সেটা কোয়ালিফাইং পেপার বাট এইট ইম্পর্টেন্ট ক্লিয়ার নেক্সট হল যে তার ইংলিশ থাকে ইংলিশ থ্রি হান্ড্রেড মার্কস থাকে একটা ল্যাঙ্গুয়েজ পেপার থাকে একটা ইংলিশ মার্ক আমি গম পালো আমি তো অলরেডি চাইছোয় দশটা পেপারের ভিতরে দুটা পেপার হল কোয়ালিফাইং একটা হল ল্যাঙ্গুয়েজ পেপার একটা হল ইংলিশ পেপার মেইন্সত ইংলিশ পেপারও থ্রি হান্ড্রেড মার্কসত হয় আর তাতে টপিক কী কী থাকে কম্প্রিহেনশন থাকে প্রেসি রাইটিং ভোকাবুলারি আর এসে ইয়াতে কিন্তু ট্রান্সলেশন নাই বাকি চারিটা এই সাইটা কিন্তু আমার ল্যাঙ্গুয়েজ পেপারও থাকে এই চারিটা মানে কন মানে সিলেবাস ইতো চাৰিটা বস্তু আমার প্ৰেক্টিছ কৰিব লাগে ফর ইংলিশ পেপার ক্লিয়ার নেক্সট হ'ল এ পি এছ চি চি পেপাৰ ওৱান এচে এচ এ যে আছিল এছ এৰ কাৰণে কি টু হাণ্ড্ৰেড ফিফটি মাৰ্কচ তিনি ঘণ্টা দিয়া হয় অলৰেডি আমি চাইছোঁ তাতে পেপাৰ ওৱান এইটো নহয় পেপাৰ ওৱান চ' এইটো কি লিখা আছে টু বি ৰিটাৰ্ণ ইন দ্য মিডিয়াম অফ লেংগুৱেজ অফ দ্য কেণ্ডিডেটছ চইজ ইয়াতে বহুত ষ্টুডেণ্টৰ বহুত কনফিউচন হয় যে ছাৰ আমাৰ এচেটো আমি কি লেংগুৱেজত লিখিম আমি অসমীয়াত লিখিব পাৰিমনে আমি ইংলিছত লিখিব লাগে নেকি সদায় অসমীয়াত লিখিব নোৱাৰিম নেকি চ' ইয়াতে ক্লিয়াৰলি লিখা আছে ইন দ্য মিডিয়াম অফ লেংগুৱেজ ইন দ্য মিডিয়াম অ্যাঙ্গুয়েজ অফ দ্য ক্যান্ডিডেটস চয়েস ক্যান্ডিডেটের যু ইচ্ছা যি য্যাঙ্গুয়েজত কমফর্টেবল সি ল্যাঙ্গুয়েজত লিখলে হল ক্যান্ডিডেট রিকোয়ার টু রাইট এন্ড এসে অন স্পেসিফিক টপিক দ্য চয়েস অফ সাবজেক্টস উইল বি গিভেন অপশন দেওয়া থাকবে তারপরে আমার আমার নিজের যদি পছন্দ একটা টপিক লোক এসএ লিখব টু ফিফটি মার্কস তিন ঘণ্টা সময় ক্লিয়ার নেক্সট হল এপিএসি সি যে মেইন্সর পেপার টু মেইনছৰ পেপাৰ টু বাট জি এছ পেপাৰ এই জি এছ পেপাৰ ষ্টাৰ্ট হ'ল ফাৰ্ষ্ট জি এছ পেপাৰ এনেকৈ জি এছ পেপাৰ কেইটা আছিল ছয়টা আছিল নহয় জি এছ পেপাৰ ষ্টাৰ্ট মানে পেপাৰ টু বাট জি এছ পেপাৰ ওৱান ফাৰ্ষ্ট জি এছ পেপাৰ ষ্টাৰ্ট হ'ল যিটো টু হাণ্ড্ৰেড ফিফটি মাৰ্কছত থাকে চিলেবাছ কি থাকে ইণ্ডিয়ান হিষ্ট্ৰি ইণ্ডিয়ান হেৰিটেজ কালচাৰ এণ্ড ছ'চাইটি জিঅগ্ৰাফি মানে বেচিকেলি মই যদি ক'ব যাওঁ হিষ্ট্ৰী লাগে জিঅ'গ্ৰাফি লাগে আৰু তোমাৰ আৰ্ট এণ্ড কালচাৰ লাগে হিষ্ট্ৰি জিঅ্ৰাফি আৰ্ট এণ্ড কালচাৰ আমাৰ কিন্তু পেপাৰ টু মানে জি এছ পেপাৰ ওৱানত কিন্তু এইটো চিলেবাছত ইনক্লুড কৰা আছে ক্লিয়াৰ নেক্সট হ'ল পেপাৰ থ্ৰী হ'ব এইটো এইটো টু নহয় থ্ৰী হ'ব এইটো জি এছ পেপাৰ টু হ'ব এইটো এইটো ছেম বস্তু আছে একছেকেণ্ড এইটো পেপাৰ থ্ৰী জি এছ পেপাৰ টু পেপাৰ থ্ৰী জি এছ পেপাৰ টু ইয়াতে কি কি থাকে গভৰ্নেন্স কনষ্টিটিউচন পলিটি ছ'চাল জাষ্টিছ ইণ্টাৰনেশ্যনেল ৰিলেশ্যন মানে আমার ইন্ডিয়ান পলিটি ভালকে শিকিব লাগু এটা কথা মানে এই লাস্ট শ্লাইডত মানে কোব লাগেছিল যে বহুতে কি হিস্ট্রির কারণে কি বুক পড়িম আমি সো ফার্স্ট অফ অল আসাম হিস্ট্রীর কারণে এডওয়ার্ড গাইড বলে একটা ভাল বুক আছে বহুত অথেন্টিক বুক বহুতে পড়ে আর আমার স্পেকট্রাম একটা বুক আছে রাজীব আহিরর স্পেকট্রাম ঠিক আছে রাজীব আহিরর স্পেকট্রাম মডার্ন ইন্ডিয়ান হিস্ট্রি একটা বুক আছে বহুত মানে সেইটো মানে কি ক'ব পাৰা এটা বাইবেলৰ নিচিনা আৰু স্পেকট্ৰাম এইটো কিন্তু বহুতে পঢ়ে এইফালে আমাৰ অসম হিষ্ট্ৰি কাৰণে আমাৰ এডৱাৰ্ড গেইট আছে স্পেকট্ৰাম হ'ল এইটো দুটা বুক আছে আৰু এনচিয়েণ্ট আৰু মেডিকেল হিষ্ট্ৰীৰ কাৰণেও বহুত বুকছ আছে ন' ডাউট বাট মই নিজে পাৰ্চনেলি তোমালোকৰ বুক ৰেকমেণ্ড নকৰোঁ তোমালোকে নিজে অলপ টপাৰ্চ ইণ্টাৰভিউ বহুত টপাৰ্চ ইণ্টাৰভিউ আমাৰ ইউটিউবত আছে ইউ পি এছ চি টপাৰ্চ আমাৰ এ পি এছ চি টপাৰ্চ সেই টপাৰ্চৰ ইণ্টাৰভিউ অলপ ফ'ল' কৰা তেওঁলোকে কেনেকৈ প্ৰিপেৰেশ্যন কৰিছে তেওঁলোকে কোন কোন পাৰ্টিকুলাৰ ষ্টেণ্ডাৰ্ড বুকছ অক ফ'ল' কৰিছে সেইটো অলপ ভালকৈ নোট ডাউন কৰি লওঁ হয়নে নাই তাৰপিছত নিজে একবাৰ ষ্টাডি কৰি চোৱা তোমাৰ ভাল লাগে নে নাই তোমাৰ দুটা তিনিটা অপশ্যন একেবাৰে আৰু এটা কথা এ পি এছ চি কিন্তু কেতিয়াবা চিভিল চাৰ্ভিচ কেতিয়াও চবেই কয় চব টপাৰ্চে কয় এনেকুৱা নহয় কি মই পাৰ্টিকুলাৰ এটা বস্তু পাঁচটা বুকছৰ পৰা ফ'ল' কৰিলোঁ নহয় ৰিচৰ্চেছ লিমিটেড হ'ব লাগে সদায় নিজৰ ৰিচ'ৰ্চেছটো লিমিটেড ৰাখিব লাগে আৰু ৰিভিশ্যন বাৰে বাৰে দিব লাগে কণ্টেণ্ট অলপ ষ্ট্ৰংকৈ বনাব লাগে বা ৰিচ'ৰ্চেছ মিনিমাম এনেকুৱা নহয় মই হিষ্ট্ৰি মই পাঁচটা বুকৰ পৰা পঢ়িলোঁ তেতিয়া কিন্তু লাভ নাই উল্টা ক্ষতিয়ে হ'ব কিন্তু তোমালোকে যদি ৰিচ'ৰ্চেছটো লিমিটেড ৰাখি নিজৰ নোট বনাকৈ নিজৰ নোট বনোৱাকৈ ভালকৈ প্ৰিপেৰেশ্যন কৰা আৰু ৰিভিশ্যন বাৰে বাৰে কৰা মক টেষ্ট দিয়া তেতিয়া কিন্তু প্ৰিপাৰেচন কিন্তু ধুনীয়া প্ৰিপাৰেচন হ'ব ক্লিয়াৰ চ' আমার যিটো পলিটি আছিল পলিটিৰ কারণে তো বেলেগকে কোয়া নেই আমি গমে পাও ইন্ডিয়ান পলিটিৰ কাৰণে ইন্ডিয়ান পলিটিৰ কাৰণে লক্ষ্মীকান্ত লীকান্ত কোৱা হয় মোটামুটি সিভিল সার্ভিস এক্সপিএন্টে সিভিল সার্ভিস এক্সপিএটে লক্ষ্মীকান্ত ইন্ডিয়ান পলিটির যিটো ৰাইটাৰ লক্ষ্মীকান্ত লক্ষ্মীকান্ত মোটামুটি এই বুকক মোটামুটি বাইবেল গীতা কোৱা হয় হয় না এটা মানে গ্রন্থ টাইপের আরো ইচ্ছে ভাল বই মার্কেটত হব নোৱাৰে ইণ্ডিয়ান পলিটিৰ কাৰণে ক্লিয়াৰ চ' লক্ষ্মীকান্ত ইজ এ মাষ্ট সেইটো বাহিৰত বেলেগ বেলেগ আৰু যাৰ যি পচন্দ আৰু বেলেগ বৈ পঢ়িবও পাৰে বাট ৰিচৰ্চেছ যিমান লিমিটেড থাকে সিমানেই ভাল ক্লিয়াৰ মুভিং ইন টু দ্য নেক্সট লাইড জি এছ পেপাৰ থ্ৰী আৰু মেইন পেপাৰ ফ'ৰ পেপাৰ ফ'ৰ জি এছ পেপাৰ থ্ৰী কি কি থাকে ইয়াতে টেকন'লজি ইকনমিক ডেভেলপমেণ্ট বায়'ডাইভাৰ্চিটি এনভাইৰনমেণ্ট চিকিউৰিটি এণ্ড ডিজাষ্টাৰ মেনেজমেণ্ট ক্লিয়াৰ এনভাইৰণমেণ্ট এটা ইম্পৰ্টেণ্ট ত' ইনভাইৰমেণ্টৰ কাৰণে বহুত ভাল ভাল বুক আছে তোমালোকে একবাৰ মানে একবাৰ মই ছিলেবাছটো এতিয়া ডিচকাছ কৰি আছোঁ বুকছ ৰেক'মেণ্ডেড বুকছৰ লিষ্ট মই এটা বেলেগকৈ এটা সৰু ভিডিঅ' বনাই তোমালোকক দিম আৰু অকল বুকচ নহয় মেটেৰিয়েলছ ক'ৰ পৰা কি কৰা যায় আমিও যেনেকুৱা মানে এই এ পি এছ চি এটা বেচ ষ্টাৰ্ট হ'বই আৰু আমাৰ আড্ডা টু ফ'ৰ ছেভেন ষ্টাৰ্ট কৰিব চ' এনেকৈ তোমালোকে যে আড্ডা টু ফ'ৰ ছেভেনত যদি এইটো ল'ব বিচাৰা চ' ইয়াৰ পৰা তোমালোকে বহুতখিনি কণ্টেণ্ট তোমালোকে পাবা বাট जब भी स्टैंडार्ड बुक जेक स्टैंडार्ड बुक कह आसो so, लक्ष्मीकान्तरा स्पेक्ट्राम सिंघानिया आर्ट एंड कलचर जी सिलियर जियोग्राफी सो दिज आर मैं बेसिक बुक्सा बुक्स पढ़ लगे क्लियर नेक्स्ट हल पेपर फाइव जी एस पेपर फोर ताकि इथिक्स एंड इंटिग्रिटी थे इथिक्स इंटिग्रेटेड एप्टिच्यूड इतना की थे बेसिकली दिस पेपर उन्क्लुड क्वेश्चन टू टेस्ट दैंडिडेट्स एटीच्यूड

মানে বেছিকৈ লিখিব লাগে বেছিকৈ মানে ইয়াতে বাকী নৰ্মেল আমাৰ মেথছ আৰু ছাইন্সৰ নিচিনা নহয় যে পইণ্ট ৱাইজ লিখি লি ইয়াতে ন' ডাউট পইণ্ট ৱাইজ লিখা যায় বাট বস্তুখিনি অলপ ভালকৈ ষ্টাডি কৰাৰ পিছত এন্সাৰকেইটা আমাৰ আহে আৰু আমাৰ এপ্টিটিউড আমাৰ নিজৰ মৰেল ভেলিউজৰ ওপৰত ডিপেণ্ড কৰিব আমাৰ এন্সাৰ কেনেকুৱা হয় ক্লিয়াৰ নেক্সট হ'ল জি এছ পেপাৰ অন আছাম টু ফিফটি মাৰ্কচত বেলেগকৈ অকল অসমৰ ওপৰত থাকিব এতিয়া কথা হ'ল তোমালকে যে এই পেপারটে যে ভালকে স্টাডি কৰা এই কি দিয়া আছে জি আছে ইয়াতে মানে ইয়ে মানে রিলেটেড আমাৰ আসাম রিলেটেড জিওগ্ৰাফি পলিটি পলিটিক ইকোনমিক গোটিন থাকিব বায়োডাইভার্সিটি এনভাইরনমেন্ট সিকিউরিটি এন্ড ডিজাস্টার ম্যানেজমেন্ট সো এই পার্টিকুলার এই পেপারটে যদি ভালকে যদি স্টাডি করা তোমালকে অবভিয়াসলি আমার প্ৰিলিমছৰ যেটো মেইন পেপার আছে প্ৰি চ'ৰি প্ৰিলিমছৰ যিটো আমাৰ জি এছ পেপাৰ আছিল তাতে কিন্তু থাৰ্টি টু থাৰ্টি ফাইভ পাৰ্চেণ্ট কিন্তু আছাম ৰিলেটেড কুৱেশ্যন আহিব চ' এই পাৰ্টিকুলাৰ এই পেপাৰটো জি এছ পেপাৰ অন আছাম মানে পেপাৰ ছিক্স সেইটো যদি ভালকৈ কৰা অট'মেটিকেলি কিন্তু সেইটোত তাতে বিৰাট এটা ডাঙৰ হেল্প হ'ব তোমালোক হয় না নাই চ' এই পাৰ্টিকুলাৰ অন দিছ পেপাৰ ইউ হেভ টু ফ'কাছ এ লট নিড টু কুট ইউৰ ফ'কাছ এ লট আৰু ভালকৈ প্ৰিপেয়াৰেশ্যন কৰিব কৰাটো ইম্পৰ্টেণ্ট ফৰ দিছ পেপাৰ অনলি বাকীকেইটাতো ন' ডাউট প্ৰিপেয়েশ্যনটো ভাল হ'বই লাগিব বাট এই পেপাৰৰ কিন্তু এটা ডাবল প্ৰফিট আছে সেই পাৰ্টিকুলাৰ পেপাৰ ছিক্সতে হেল্প হ'ব আৰু আমাৰ জি এছ যিটো প্ৰিলিমছ যিটো আছিল প্ৰিলিমছ পেপাৰ জেনেৰেল ষ্টাডিজৰ প্ৰিলিমছৰ যিটো পেপাৰ আছিল তাতেও কিন্তু বহুতখিনি হেল্প হ'ব হয় নাই চ' এ পি এছ চি চি পেপাৰ অনুশ্যনেল ছাবজেক্ট হ'ল অপশনাল সাবজেক্ট পেপার কি দুটা আছে নয় পেপার ওয়ান এন্ড পেপার টু সো দুটা পেপার টু হান্ড্রেড ফিফটি মার্কসকে হব এই একটা ইয়াতে বহুত কেটে সাবজেক্টর লিস্ট দিয়ে আছে ইয়ার ভিতর তোমাদের কিন্তু পছন্দ সাবজেক্ট যে তোমালোকে পছন্দ করা যেটা তোমালোকৰ একটা ভাল হোল্ড আছে বলে কৰা মন করা এটা অপশনাল সাবজেক্ট চুজ করলে হল সেই অপশনাল সাবজেক্টর ওপৰত দুটা তোমার এক্সাম হব পেপার ওয়ান এন্ড পেপার টু ক্লিয়ার নেক্সটটো ইণ্টাৰভিউ হ'ল এতিয়া কুৱেশ্যন হ'ল মই আৰু বেছিকে ডেছক্ৰিপ্টিভভাৱে বহুত লেন্ধিকে কোৱা নাই ৰিজন হ'ল বিকজ মোৰ ইনটেনচন অকল সেইটোৱে আছিল বহুতে বাৰে বাৰে আমাৰ বেলেগ টিচাৰক কমেণ্টতে বহুতে পাইছে ময়ো পাইছোঁ যে ছাৰ এ পি এছ চি কে এ পি এছ চি লৈ কিবা এটা ক'ব হোৱাট ইজ দ্য চিলেবাছ অফ এ পি এছ চি হাউ টু প্ৰিপেয়াৰ ফৰ এ পি এছ চি হয়নে নাই চ' বেচিক এটা চিলেবাছৰ নলেজ হোৱা বহুত ইম্পৰ্টেণ্ট আমাৰ এই চিভিল চাৰ্ভিছ যেতিয়া কোনোবা প্ৰিপেৰেশ্যন কৰে ফাৰ্ষ্ট অফ অল হি অ'ৰ চি নিড টু মেম'ৰাইজ দ্য চিলেবাছ বাই হাৰ্ট ছিলেবাছটো আগতে পূৰা একদম মুখস্থ কৰিব লাগে হয়নে নাই তাৰপিছত আমি লাহে ধৰি প্ৰিপেৰেশ্যন ষ্টাৰ্ট কৰিম এতিয়া এ পি এছ চি প্ৰিপেৰেশ্যনৰ বিষয়ত বা চিভিল ছাৰ্ভিচ প্ৰিপেৰেশ্যনৰ বিষয়ত ডিটেইলছত খবৰ লোৱাৰ কাৰণে ডিটেইলছত কেনেকৈ কি কৰা যায় বহুত ষ্ট্ৰেটেজি হ'ব পাৰে বহুত প্লেনিং হ'ব পাৰে এইটো আমি আমাৰ নেক্সট ভিডিঅ'ছত আমাৰ যেতিয়া বেলেগ আৰু প্লেন কৰা হ'ব নেক্সট ভিডিঅ' তাতে মই একদম ডিটেইলছত ডিছকাছ কৰিম বাট ষ্টীল টিল দেন ইউ কেন মানে গ' ফৰ এনি আদাৰ ভিডিঅ'ছ ফ্ৰম টপাৰ্ছ আমাৰ ইউটিউবত হাজাৰ হাজাৰ টপাৰ্চৰ ভিডিঅ' দিয়া আছে বহুত ইউ পি এছ চি এণ্ড এ পি এছ চি আৰু আজিকালি আমাৰ ইউ পি এছ চি এণ্ড এ পি এছ চি বহুত এলাইণ্ড ফৰ্মেট কিন্তু মোটামুটি এতিয়া মিলে খায় হয়নে নাই চ' তোমালোকে যদি ইউ পি এছ চি টপাৰ্চৰ ইণ্টাৰভিউ যদি ভালকৈ চোৱা তাতে কিন্তু বহুতখিনি এটা আইডিয়া পাবা তোমালোকে হয়নে নাই চ' ফাৰ্ষ্ট কুৱেশ্যন যিটো ফ্ৰিকুৱেণ্টলি আষ্ট কুৱেশ্যন আমি যিকেইটা ফেচ কৰিছোঁ আমাৰ টিমে যিবিলাক ফেচ কৰিছোঁ সেইটো হ'ল হাউ শ্বুড আই ষ্টাৰ্ট প্ৰিপেয়াৰিং আমাৰ ষ্টুডেণ্টৰ ফাৰ্ষ্ট কুৱেশ্যন হাউ শ্বুড আই ষ্টাৰ্ট প্ৰিপেয়াৰিং চ' ফাৰ্ষ্ট অফ অল চিলেবাছটো মই অলৰেডি ডিছকাছ কৰিলোঁ ভালকৈ চিলেবাছটো মেমৰাইজ কৰা তাৰপিছত আগতে অপচনেল ছাবজেক্ট লৈ আগতে মানে মই এটলিষ্ট মোৰ যিটো অপিনিয়ন সেইটো হ'ল ফাৰ্ষ্ট থ্ৰী মান্থ্ অপচনেল ছাবজেক্টলৈ ইমান মাথা মাৰি লাভ নাই বেচিকেলি প্ৰিপেয়াৰ ফৰ দ্য জি এছ পেপাৰ জি এছ পেপাৰক বেছি মন দিলে হ'ল ফ্ৰিলিয়েমছক বেছি মন দিলে হ'ল তাৰপিছত লাহে লাহে নিজৰ ষ্ট্ৰেংথ আৰু উইকনেছটো ভালকৈ গম পাব লাগে মোৰ ষ্ট্ৰেংথ কি মোৰ উইকনেছ কি তাৰপিছত অপচনেল ছাবজেক্ট ডিচিশ্যনটো ল'লে হ'ল আৰু প্ৰিপেয়াৰিংটো কি এইটো কমপ্লিট নিজৰ কথা এতিয়া তুমি মৰ্ণিঙত পঢ়িবা ন সন্ধিয়াত পঢ়িবা ন ৰাতি পঢ়িবা কিন্তু পঢ়িব লাগিব এটা চিভিল ছাৰ্ভিচে মানে বাকী গভমেণ্ট জবত কি হয় মেথছ থাকে মেথছ এটা বহুত ইম্পৰ্টেণ্ট ৰ'ল প্লে কৰে কোৱান্টিটিভ এপ্টিচিউড আৰু কোৱান্টিটিভ এপ্টিটিউড এনেকৈ এটা বস্তু কোনোবা মানে নৰ্মেল কোনোবা মানে চাগে কোনোবা ৱৰ্কিং প্ৰফেচনেল কোনোবা আছে তোমাৰ ভিতৰত চ' তাতে এটা লাঞ্চ ব্ৰেকত যায় সি মেথছ কৰিব পাৰিলে কিবা সি কাণত এটা হেডফোন লগাই মেথছ কৰিব পাৰিলে বাট এ পি এছ চিত কিন্তু থৰো ডেডিকেশ্যন প্ৰয়োজন টাইম তাতে দিবই লাগিব হয় না নাই মিনিমাম এটা টাইম তাতে দিবই লাগিব মই এনেকুৱা কোৱা নাই যে মানে ৱৰ্কিং প্ৰফেচনেলে টাইম দিব নোৱাৰে বা অকল ষ্টুডেণ্টে পায় এইটো নহয় বহুত বহুত অনেক এনেকৈ বহুত অপশ্যন আছে বা এক্সাম্পল আছে আমাৰ তাতে যে ৱৰ্কিং প্ৰফেচনেলে কিন্তু চিভিল ছাৰ্ভিচ ক্ৰেক কৰিছে হয় নাই সো টাইম ম্যানেজমেন্টো নিজের উপর তোমালকে টাইম ডিস্ট্রিবিউট করে নিজৰ নিজের মানে জবর কারণে কি টাইম নিজের পড়াশুনা কারণে কি ফুল টাইম পড়াশুনা করে আছে কি টাইম কোন সাবজেক্টত দিব নিজের স্ট্রেংথ আর নিজের একটা প্লেনিং হওয়া ইম্পর্টেন্ট কেন আই ক্লিয়ার সিভিল সার্ভিস এক্সাম এটা বহু ইম্পর্টেন্ট একটা মানে ডাউট থাকে আর স্টুডেন্টর কি সিভিল সার্ভিস একটা ডাঙৰ এক্সাম টু থাউজেন্ড টু হান্ড্রেড সেভেন্টি ফাইভ মার্কর এক্সাম পারিম নেই ডেফিনেটলি পাইবা বাট সে কারণে মই বারে বারে কয়ে আস পেসেঞ্চ ডেডিকেশন পার্সিভিয়ারেস ডিসিপ্লিন ভেরি ইম্পর্টেন্ট যদি ডিসিপ্লিন থাকে যদি পার্সিভিয়ারেন্স থাকে কেউ হব ডেফিনেটলি হব হয় না হোয়াট ইজ দ্য মিনিমাম এডুকেশনাল এলিজিবিলিটি ক্রাইটেরিয়া রিকুয়ার্ড টু সিট ফর সিভিল সার্ভিসেস সিভিল সার্ভিসেস এক্সামত এপিয়ার হওয়ার কারণে মিনিমাম এলিজিবিলিটি ক্রাইটেরিয়া কি মিনিমাম গ্রেজুয়েশন যোনে গ্রেজুয়েশন ক্লিয়ার করে ই বিএ পারে বিকম কম পারে। বিটেক টেক হবেন গ্রেজুয়েশন ক্লিয়ার করা মানেই হি অর শি ইজ এলিজিবল টু সিট ফর সিভিল সার্ভিস এক্সাম নেক্সট হল হাউ লং উইল ইট টেক টু ক্লিয়ার দ্য এক্সাম কোনেও কব নয় কোনে ফার্স্ট এটেম্পত ক্লিয়ার করে কোনে থার্ড এটেম্পত ক্লিয়ার করে সো ইট কমপ্লিটলি ডিপেন্ডস অন ইয়োর প্রিপারেশন অন ইয়োর লাক মই লাক ওয়ার্ড তো এই কারণে গোট ময় পার্সোনালি বিলিভ করো লাক প্লেজ এন ইম্পর্টেন্ট রোল প্রিপারেশন প্রিপারেশন তো নো ডাউট ইটস ইন ইউর হ্যান্ড বাট সেই দিন পার্টিকুলার এপিএসি এক্সামর তোমার মেন্স পেপারের দিন দিনা তোমার লাক্ট তোমার ফেভার করলে তুমি তোমার বডি তোমার কেনকে পারমিট করলে তোমার ফিজিক্যালি মেন্টেলি তুমি কেনকে স্পেসত আসা হয় না এইবিল বস্তু কিন্তু ম্যাটার করে সো হাউ লং উইল ইট টেক টু ক্লিয়ার দ্য এক্সাম যদি ভালকে প্রিপেয়ার করা বি টু ইয়ার্স আর যদি অল্প টাইম লাগে লাগিও পারে প্রিপারেশন কিনা অল্প থাকিব থাকবে লাখ কত ফার্স্ট টাইম ফেভার মে বি থ্রি টু ফোর ইয়ার্স বাট এ পি বা চিভিল চাৰ্ভিছ ইন ডেট কেচ এনি চিভিল চাৰ্ভিচ যিটো এ পি এছ চি ইউ পি এছ চি যি হওক কোনোবা যদি চাৰিবছৰ ছাপ'জ মই কৈ আছোঁ কোনোবা চাৰি বছৰ নিজৰ লাইফৰ চাৰি বছৰ ইনভেষ্ট কৰিলে এটা এক্সামৰ কাৰণে আই থিংক ইটছ ৱৰ্থ ইট এই এক্সামে চিভিল চাৰ্ভিচ এক্সামে ইমানখিনি তোমাৰ পৰা ডিজাৰ্ভ কৰে বিকজ এক্সামটোৱে ইমান ডাঙৰ ইট এক্সামটো ক্ৰেক কৰাৰ পিছত তোমাৰ মানে যোনে ক্ৰেক কৰিব সেই তেখেতৰ যিটো এটা ষ্টেটাছ এটা ৰেপুটেশ্যন ছ'চাইটিত সেইটো কিন্তু তিনি চাৰি বছৰ মানে ওষুধ একোন মানে এইটো বহুত ডাঙৰ এটা এটা হয় না এটা এটা রেসপন্সিবিলিটি সো এইটার কাৰণে মানে টাইম কিমান লাগিব ইমান টেনচন লোৱাৰ একো নাই প্রিপারেশন ভালকে স্ট্রেটেজিক্যালি প্রিপারেশন কৰা বেছি ইম্পৰটেন্ট হয় না আৰু এটা কথা মই যেটো সদায় ফিল করো এই মই নিজৰ ফ্রেন্ডস মই নিজৰ ভাইক সদায় মই কৈ থাকো যে সিভিল সার্ভিস এটা করা বেলেগ কথা এই সবে মানে ক্র্যাক করাটাই বিচাৰে কিন্তু মই এনেকা মানুহ পাইছো বা মই এনেকুৱা ফ্ৰেণ্ডক মই চাইছোঁ যেতিয়া চিভিল চাৰ্ভিচ প্ৰিপেৰেশ্যনৰ আগত সেই পাৰ্টিকুলাৰ ফ্ৰেণ্ডৰ যিটো পাৰ্চনেলিটি যিটো আছিল আৰু ভালকৈ কণ্টিনিউ এক বছৰ ডেৰ বছৰ দুই বছৰ প্ৰিপেৰেশ্যন কৰাৰ পিছত সেই পাৰ্টিকুলাৰ ইণ্ডিভিজুৱেলৰ যিটো পাৰ্চনেলিটি সেইটো কিন্তু বহুত ডিফাৰেঞ্চ বহুত ডিফাৰেঞ্চ এটা মানুহ এটা যেতিয়া চিভিল ছাৰ্ভিচ প্ৰিপেৰেশ্যন কৰে সেই পাৰ্টিকুলাৰ মানুহৰ পাৰ্চনেলিটি থিংকিং এটা বস্তুত বস্তু কেনেকৈ সি চাই আছে সেইটো কমপ্লিটলি ভিজনটো চেঞ্জ হৈ যায় হয় না নাই তো সিভিল সার্ভিস এক্সপিরিয়েন্ট বা সিভিল সার্ভিস যোনে সিভিল সেটা তো বেলেগ কয় সিভিল সার্ভেন্স তো অবভিয়াসলি দে হ্যাভ দ্য পাওয়ার টু চেঞ্জ দ্য সোসাইটি সিভিল সার্ভেন্ট যোনে ক্লিয়ার করে সিভিল সার্ভিস এক্সাম যোনে ক্লিয়ার করে তার তো অবভিয়াসলি এটা ইমানি অথরিটি আসে যে ই এটা সোসাইটি চেঞ্জ পারে বাট যেন সিভিল সার্ভিস তেখেতরও কিন্তু একটা বিরাট মানে এটা মানে মেন্টালি একটা বিরাট একটা পাওয়ারফুল আহে যেতে প্রিপারেশনটা ভালকে কমপ্লিট করে পাৰ্চনেলিটি বহুত চেঞ্জ হৈ যায় হয় না নাই নেক্সট হ'ল হাউ শ্বুড ওৱান চিলেক্ট অপচনেল চাবজেক্ট মই অলৰেডি আনচাৰ দিছোঁৱেই যে অপচনেল ছাবজেক্টটো কমপ্লিটলি যোনে চাপ'জ এনেকুৱা হয় ছাপ'জ তুমি যি যি ছাবজেক্টটো তোমালোকে গ্ৰেজুৱেশ্যন কৰিলে কোনোবা জিঅ'গ্ৰাফী কৰিলে কোনোবা হিষ্ট্ৰি লৈছে অনাৰ্চ চ' ইফ ইউ থিংক কে ইউ আৰ গুড ইন হিষ্ট্ৰী ইউ আৰ গুড ইন জিঅগ্ৰাফি সেইটোৱে অপচনেল ছাবজেক্ট হোৱাটোৱে ভাল হয় না নাই আৰু তাৰ ওপৰত এতিয়া জি এছ পেপাৰ ওৱান জি এছ পেপাৰ টু ডিছকাছ কৰা মানে যেতিয়া ষ্টাডি হ'ব কোনোবা ৰিয়েলাইজ কৰে যে মোৰ মই এনেই মই ইঞ্জিনিয়াৰিং কৰা ষ্টুডেণ্ট বাট মোৰ জিঅগ্ৰাফিটো বহুত ভাল লাগিছে ইউ কেন টেক জিঅগ্ৰাফি এজ এন অপচনেল ছাবজেক্ট অপচনেল ছাবজেক্ট চইচ টু কমপ্লিট তোমাৰ ওপৰত যিটো তোমাৰ ষ্ট্ৰং পইণ্ট সেইটোৱে তোমাৰ অপচনেল ছাবজেক্ট বুলি চইচ কৰিলে চুজ কৰিলে হ'ল হোৱাট আৰ দ্য বুকচ ডেট ওৱান নিড টু ষ্টাডি ফৰ দ্য একজাম মই অলৰেডি কৈছোঁ এনেকৈ ষ্টেণ্ডাৰ্ড কেইটা বুকছ আছে ৰাজীৱ আহিৰৰ স্পেকট্ৰাম লক্ষ্মীকান্তৰ পলিটি সিংঘানিয়াৰ আৰ্ট এণ্ড কালচাৰ হয় না জি সি লিয়র জিওগ্রাফি মাজিদ হুসেনর জিওগ্রাফি এনেকে বহুত আছে তারপর আমার আসাম হিস্ট্রির কারণে এডওয়ার্ড গাইট আছে সো এনে বহুত ভাল ভাল স্ট্যান্ডার্ড বুকস আছে রেকমেন্ড করে বহুতে আর টি এন টি ইজ এ মাস্ট এন টি বহুতে ক্লাস পৰা পড়ে বহুত ষ্টুডেণ্টে ক্লাছ নাইনৰ পৰা পৰে বাট এন চি আৰ টি মই এটলিষ্ট মই যিটো মোৰ যিটো অপিনিয়ন চিভিল চাৰ্ভিছ ষ্টু এক্সপিৰিয়েঞ্চ শ্বুড ষ্টাৰ্ট দেৰ প্ৰিপেৰেচন ফ্ৰম এন চি আৰ টি ইটছে এন চি আৰ টি আগতে ক্লাছ ছিক্সৰ পৰা ক্লাছ টুৱেলভলৈকে ভালকৈ শেষ কৰা বেছি টাইম নালাগে মেক্সিমাম ওৱান এণ্ড হাফ মান্থ ওৱান এণ্ড হাফ মান্থৰ ভিতৰত কমপ্লিট এন চি আৰ টি মেক্সিমাম টু মান্থছে ধৰিলোঁ কমপ্লিট এন চি আৰ টি শেষ কৰাৰ পিছত ষ্টেণ্ডাৰ্ড বুককেইটা লাহে ধীরে লাহে ধীরে স্টার্ট করলে হল তেতিয়া কি হয় বেস্ট বহুত স্ট্রং থাকে এন টি হেক করা মানে স্টুডেন্টর বেস বহুত স্ট্রং থাকে হয় না নে সো এই থাকে যদি কিবা আর বেলে কিবা কোশ্চেনস থাকে ইউ হ্যাভ এনি अदर কোশ্চেনস টু যদি বেলে কিবা কোশ্চেনস থাকে অবভিয়াসলি মোক তোমালে মক কমেন্ট জানাবা মই নিজের ক্যাপাবিলিটি হিসাবে তোমালোকে অ্যান্সার দিয়ার হান্ড্রেড পার্সেন্ট ট্রাই কৰিম ক্লিয়ার সো এইটো আর আমার এপিএসসি ফাউন্ডেশন ব্যাচ এটা স্টার্ট হব গে আছে জুলাই এগারো এগারো জুলাইর আমার এপিএসি একটা ফাউন্ডেশন ব্যাচ স্টার্ট হব তোমালে যুনে যুনে এডমিশন লোব বিচারা অলরেডি ফাইভ হান্ড্রেড লিমিটেড সিটস বলে কেছে মোক ফাইভ হান্ড্রেড সিটস বলে ম্যানেজমেন্ট টিমে মোক মোকাইছে টোটাল ফাইভ হান্ড্রেড সিটস আছে সো অলরেডি এডমিশন স্টার্ট হয়েছে তাতে বহুত স্টুডেন্ট অলরেডি এডমিশন ল তোমাকে যদি অ্যাডমিশন লোব বিচারা ওয়াই ফাইভ ফোর ফ'ৰ সেই ক'ডটো ইউজ কৰিবা ডেফিনেটলি ফাইভ থাউজেণ্ড চাম ফাইভ থাউজেণ্ড চাম থিং এটা ভেলু আছে সেই ক'ডটো ইউজ কৰাৰ লগে লগে তোমালোকে এৰাউণ্ড ছেভেণ্টিন পাৰ্চেণ্ট ডিছকাউণ্ট পাবা ছেভেণ্টিন পাৰ্চেণ্ট চ' ডেফিনেটলি ডেফিনেটলি ইউজ দিছ ক'ড ৱাই ফাইভ ডাবল ফ'ৰ ফৰ গেটিং ইউ ন' এনৰোল ফৰ দিছ টাৰ্গেট বেচ আৰু মই আশা কৰোঁ এই টাৰ্গেট বেচে কিন্তু তোমালোকে বহুত বেনিফিটেড হ'বা ক্লিয়াৰ চ' দেটছ অল থেংক্স ফৰ ৱাচিং যদি ভিডিওটি ভাল লাগি থাকে কিবা ইনফরমেশন পালা বলি তোমালোকক রিয়েলাইজ করা তো ডেফিনেটলি লাইক কইলে হল আর শেয়ার কইবা আর যদি কিবা ফিডব্যাক থাকে কিবা ফিডব্যাক থাকে কিবা কোশ্চেনস থাকে ডেফিনেটলি লেট মি নো ইন মাই কমেন্ট সেকশন ঠিক আছে থ্যাংক ইউ থ্যাংক ইউ সো মাচ